নমস্কাৰ বন্ধুগল তো বন্ধুগল আজি ভিডিওটো মই আপোনালোকক এটা ভাল খবৰ দিছোঁ যে আপোনালোকৰ এডমিট কাৰ্ডৰ নটিফিকেশ্যন আহিছে তো অসমৰ প্ৰতিখন জিলাত আপোনালোকে বহুতে এপ্লাই কৰিছে বহুতৰ ফেমিলিৰ কোনোবাই এপ্লাই কৰিছে তো তেওঁলোকৰ কাৰণে ভাল খবৰ তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 11 তাৰিখ আপোনালোকৰ পৰীক্ষা লোৱা হ'ব 11 আগষ্টত তো ক'ত এডমিট আহিছে এইখিনি ফুল ইনফৰ্মেশ্যন ভিডিঅ'টোত আপোনালোকক দেখাই দিছোঁ মই তো বন্ধুসকল আপোনালোকে যোনে যোনে এপ্লাই কৰিছিলে জে এন বি এছ টি মানে জৱাহৰ নবোদয় বিদ্যালয় চিলেকশ্যন টেষ্টৰ কাৰণে তো আপোনালোকে গম পায় তাতে ক্লাছ ছিক্সৰ এডমিশ্যন লোৱা হয় তো আপোনালোকে বহুতে হয়তো আপোনালোকৰ ফেমিলিৰ কোনোবাৰ কাৰণে এপ্লাই কৰিছিলে তো তেওঁলোকৰ ডিষ্ট্ৰিক্ট ৱাইজ যিমানখিনি নবোদয় আছে তাতে এডমিশ্যন লোৱা হ'ব তো তাতে আপোনালোকৰ পৰীক্ষাৰ কাৰণে এডমিট কাৰ্ডটো আহিছে আপোনালোকে ডাউনলোড কৰিব পাৰিব জে এন বি এছ টি গুগল ক্ৰোমত গৈ চাৰ্চ কৰি তাতে লিংকটো পাই যাব আপোনালোকে তো আপোনালোকে যদি এপ্লাই কৰিছিল কোনোবা ফেমিলিৰ মানুহৰ কাৰণে কোনোবা ষ্টুডেণ্টৰ কাৰণে তেতিয়াহ'লে তেওঁলোকৰ এডমিট কাৰ্ডখন সোনকালে ডাউনলোড কৰি ল'ব 11 তাৰিখ পৰীক্ষা লোৱা হ'ব তো বন্ধুসকল যদি আপোনালোকৰ ৰেগুলাৰ এনেকুৱা আপডেট লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব নেক্সট ভিডিঅ' আমি আকৌ লগ পাম তেতিয়ালৈকে ধন্যবাদ।